রাইজর মাছ আছে নাকি আমি রাইজক কই রাখছি সানা মাছ তো আমারই সানা মাছ তো মানে ঘরে ঘরে নিবা পারবো আর ডাগার মাছ তো মানে রাইজর দিছি আচ্ছা গড়ে দেখুন গতাই মাছ গতা গড়ে আমারও জাল আছে না আমি ভাড়া করি আনছো আচ্ছা কেজন মানে মাছ 12 টা 12 তার গতাই গড়ে কয় কয় আছে সাগে এ একবারও তে পাইছ না কেইবার মান মারাতে পাইছা 18 বার গনি আছে আজি নহয় বহুত যুগৰ পৰা চলি আহি আছে আমাৰ দেউতাৰ ককাহঁত ককাহঁতৰ ককাহঁতে এইবিলাক মানে পাই আহিছে আৰু আজি সেয়েহে সভাগন হিচাপে মাছ মাৰিছে অকল ইয়াতেই মাছ মাৰা নাই আৰু বহুত কেইঠাত আমাৰ ৰাজহুৱা জাগা আছে তাত মাছ মাৰিছে আৰু সেই মাছবিলাক একঠোক কৰি ৰাইজে বিলাব ৰাইজক মানে বেলেগ ৰাইজক বেলেগ জাগাৰ পৰা অহা তো একেলগে দেখুৱাই আছোঁ মানুহৰ ঘৰত যেনেকৈ ভঁৰাল ঘৰ থাকে তেনেকৈ আজি আমাৰ গাঁওখনত এটা সম্পূৰ্ণ ডাঙৰ এটা ভঁৰাল ঘৰ হ'ব গৈ আছে আৰু তাৰ বাবে এয়া খৰি আৰু এটা পানী লাও আৰু কেনেকৈ কি বাকীখিনি মই গোটেইখিনি ডিটেইলছ কৈ আছোঁ আপোনালোকৰ ভিডিঅ'টো চাই থাকক আমাৰ পশ্চিমবংগৰ মৌজাৰ ষোল্লখন গাঁৱক আমি নিমন্ত্ৰণ কৰাৰ উপৰিও বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তগণ ৰাইজক আমি সিধা দিওঁ আমাৰ গণসভাৰ আজি প্ৰথম দিন আমি সিধা দিয়াৰ আগতে আমার গৈরহর কালর পরা গোটেই প্রতিগিরির পরা চরি এক কল্লা লাউ এটা আর আমার ফিসারিত মরা মাছ অরিহনা 100 টাকা এইখানে লই আমি গোটেই গাঁর মানুষ এই রাতে বিতরণ করি আর এতিয়াল আমার 3000 পার হয়ে গেছে আর অহকাল আমার পূর্বপুরুষ সকলে দিয়েছে আর এতিয়াও আমি সেই পরম্পরাত রক্ষা করি ভক্তবান রাইজক খাদ্য অনুযায়ী আমি মাছ চাউল কৰি বিভিন্ন ধৰণৰ তৰকাৰীৰে আমি আপ্যায়ন কৰি আহিছোঁ গতিকে যিয়ে আহি কৈছে আমি 10 জন আহিছোঁ 10 জনক দিছোঁ 20 জন আহিছোঁ 20 জনক দিছোঁ এনেকৈ দি আছোঁ হিচাপত মানে কিমান কুইণ্টল আছে সেইটো মহাকালি ভক্তবান ৰাইজক আমি তাৰমানে ভকতবিলাকক তেখেতসকলক দিম আৰু অনুষ্ঠান প্ৰতিষ্ঠানক আজি প্ৰায় 7-8 হাজাৰ মানুহ দিয়া আমি বৰ্তমান 5 কুইণ্টল মাছ আনিছোঁ আমাৰ ফিচাৰীৰ পৰা আৰু আমাৰ বিল আছে তেনেকৈ আনিছোঁ 15 জন এই আমাৰ গোসাঁই এই বহি আছে গোসাঁই লাৰি দিয়াৰ পিছত তাৰমানে বস্তুবিলাক দিয়া হয় এখেত আমাৰ মানে বামুণ্ডি গৌৰৱ পঞ্চায়তৰ সভাপতি শিৱকান্ত শৰ্মা প্ৰথমে আমি বামুণ্ডি গৌৰৱ তৰফৰ পৰা আপোনালোকক সকলো সাংবাদিককে আমি আমাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই 1200ঘৰ গিৰি বামুণ্ডিত আমি আছোঁ এই 1200ঘৰ গিৰি আজি পৰম্পৰাগতভাৱে প্ৰায় 150 বছৰ আগৰ পৰা আমি উৎসৱটো পালন কৰি আছোঁ বনসভা উৎসৱ এই মাছ চাউল বা লাও মা মচলা এইখিনিৰে আমি সিধা দিওঁ আৰু এই সিধাৰ মাছবিলাক আমি আমাৰ সংৰক্ষিত বিলৰ পৰা আমি ধৰি আনি ইয়াত ঘৰত জমা কৰোঁ লাওবিলাকত তেনেকৈ প্ৰতি পৰিয়ালৰ একোটা লাও প্ৰতি পৰিয়ালৰ 3 কিলো চাউল তাৰপিছত খৰি এক পল্লা আৰু মা মচলা মিঠাতেল এইখিনি আমি সংগ্ৰহ নিজাকৈ সংগ্ৰহ কৰোঁ এইখিনিৰে আমি গোটেই মানুহখিনিক আমি আজিৰ দিনটোত সিধা দিওঁ আৰু সিধাৰ মূল অৰ্থটো হৈছে আমি মাঘৰ যিটো ধৰ্মীয় অনুষ্ঠান ধৰ্মীয় মাহ এই গাঁৱত আমি অন্নদান কৰা পৰম্পৰা চলি আছে আমি অন্নদানে কৰোঁ তাহানি আমাৰ বুঢ়া বুঢ়ীসকলে এই বস্তুটো আচলতে ঐতিহ্য এটা বহন কৰি এই সকলোৰে মাজত সমন্বয় যিটো ৰক্ষা এনাজৰি যিটো সেইটো ৰক্ষাৰ কাৰণে এই বস্তুটো আৰম্ভ হৈছে কাৰণ ইখন গাঁও সিখন গাঁও সিধা দিয়া পৰ্ব আমাৰ কাম বিশেষকৈ মৌজাত চলি আছিল আৰু তেতিয়াহ'লে ইখন গাঁও সিখন গাঁও যেতিয়া সদভাৱ এই সদভাৱটো আমাৰ ৰৈ আছিল আৰু এতিয়াও নিশ্চয় পশ্চিমবংগৰ মৌজাৰ এই সদভাৱটো আমাৰ প্ৰতি গাঁৱৰে আমাৰ আছে আমি ডাঠি ক'ব পাৰোঁ যে আমাৰ গাঁওবিলাকৰ মিলা প্ৰীতি খুব আছে এই সল্লখন গাঁও
Juga bisa tayo koru, tapi bisa tayo koru, tapi parahok harga ini, putih koriak ya, kalian.